নমস্কাৰ। প্ৰথমতে আপোনালোকক মোৰ অসমীয়া আনন্দ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ পঞ্চায়তৰ 20 মে'ৰ এক্সামৰ বাবে অতি প্ৰয়োজনীয় কেইটামান ইংলিছ চিনোনিমছ আৰু এণ্টনিমছ। ছ' বন্ধু বান্ধৱীসকল, চিনোনিমছ মানে হৈছে সমাৰ্থক শব্দ আৰু এণ্টনিমছ মানে হৈছে বিপৰীতাৰ্থক শব্দ। এইটোতো আপোনালোকে জানে। ছ' কেইটামান অতি প্ৰয়োজনীয় মই এনেকুৱা ধৰণৰ শব্দ অৰ্থ লৈ আহিছোঁ। আপোনালোকে এইকেইটা এফালৰ পৰা মন দি চাব আৰু পাৰিলে স্ক্ৰীনশ্বট কৰি ৰাখিব বা এবাৰ লিখি মুখস্থ ৰখাটো ভাল। ছ' ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আমাৰ 1 নম্বৰ এণ্টনিমছ কেইটামান আলোচনা কৰোঁ। প্ৰথমতে 1 নম্বৰ এণ্টনিমছটো হৈছে ছাবছিকুৱেণ্ট। ইয়াৰ বিপৰীতাৰ্থ শব্দ হ'ব প্ৰিভিয়াছ। ছাবছিকুৱেণ্ট মানে যিটো নেক্সট আহিব সেইটো, আৰু প্ৰিভিয়াছ মানে ইয়াৰ আগৰটো অৰ্থাৎ পূৰ্বৰটো। ছ' এইটো নিশ্চয় ক্লিয়াৰ হৈছে। 2 নম্বৰটো হৈছে এব্ৰাপ্ট। এব্ৰাপ্ট মানে হৈছে আকস্মিক অৰ্থাৎ হঠাতে যিটো হয় সেইটো। আৰু ইয়াৰ বিপৰীতাৰ্থ শব্দ হৈছে এণ্টিচিপেটেড অৰ্থাৎ যিটো এক্সপেক্ট কৰা হৈছে বা সম্ভাৱনা বুলি ভবা হৈছে সেইটো। 3 নম্বৰটো চাব কনজাৰ্ভ। কনজাৰ্ভ মানে যিটো হেৰি কৰা আৰু ছেভ কৰা বা আমি বচাই ৰাখিব বিচৰা। ৱাষ্ট মানে হৈছে ধ্বংস কৰা বা নষ্ট কৰা। ছ' এইটো ইয়াৰ বিপৰীত। ৱেভ, ৱেভ মানে গিভ আপ, কোনো এটা বস্তু বাদ দিয়া, এৰি দিয়া। গিভ আপ ভলণ্টিয়াৰলি বুলি কোৱা হৈছে। ইয়াৰ বিপৰীতাৰ্থ শব্দ হৈছে ৰিটেইন। ছ' 5 নম্বৰটো হৈছে ইৰোড। ইৰোড মানে ৱেৰ এৱে অৰ্থাৎ কোনো এটা বস্তু হেৰি কৰা আৰু হোলকাই পেলোৱা। ৰেষ্টৰ মানে হৈছে ব্ৰিং বেক টু এন অৰিজিনেল ষ্টেট। ৰেষ্টৰ কৰা আমি এইটো জানো, মোবাইলত সাধাৰণতে এইটো ব্যৱহাৰ কৰা হয়। মানে এটা অৱস্থা প্ৰথমতে যেনেকুৱা আছিল সেই অৱস্থাটো লাহে লাহে সলনি হৈ যায়, কিন্তু আকৌ যেতিয়া আগৰ পূৰ্বৰ অৱস্থালৈ আনিব লগা হয় তেতিয়া এইটো কোৱা হয় ৰেষ্টৰ। ছ' এইবাৰটো হৈছে ৰিকল। ৰিকল মানে হৈছে কি, যিকোনো বস্তু এটা মনত পেলোৱা। আৰু ইয়াৰ বিপৰীতাৰ্থ শব্দ হৈছে ফৰগেট অৰ্থাৎ পাহৰি পেলোৱা। এইবাৰটো হৈছে ডৰমেণ্ট। ডৰমেণ্ট মানে হৈছে এইটো ইনএক্টিভ এটা অৱস্থা, যিটো কোৱা হয় অচলা অৱস্থা টাইপ। ছ' বা মনে মনে থকা। এক্টিভ মানে হৈছে পূৰা সক্ৰিয় হৈ থকা। ছ' ডৰমেণ্টৰ বিপৰীত হৈছে এক্টিভ। এইবাৰটো হৈছে প্ৰক্ৰাষ্টিনেট। স্পেলিংটো অকণমান জটিল, কিন্তু এনেকুৱা ধৰণৰ জটিল শব্দই এক্সামত দেখা যায় সাধাৰণতে। প্ৰক্ৰাষ্টিনেটৰ বিপৰীতটো হৈছে হাৰি অৰ্থাৎ প্ৰক্ৰাষ্টিনেট মানে হৈছে লেঠা, যিটো লেজি বুলি কওঁ আমি। ইয়াৰ বিপৰীতটো হৈছে হাৰি অৰ্থাৎ খৰধৰ কৰা। ডোচাইল মানে হৈছে ইজিলি টট অৰ্থাৎ সহজতে যাক শিকাব পাৰি। ইয়াৰ বিপৰীতটো হৈছে আনৰুলি অৰ্থাৎ যাক শিকাব নোৱাৰি বা কণ্ট্ৰল কৰিব নোৱাৰি, তেনেকুৱা ধৰণৰ অৰ্থত হ'ব। 10 নম্বৰটো হৈছে ইমপ্ৰমটু। ইয়াৰ বিপৰীতটো হৈছে ৰিহাৰ্ছড। ছ' ইমপ্ৰমটু মানে হৈছে আনপ্লেনড অৰ্থাৎ কোনো পৰিকল্পনা নোহোৱাকৈ যিটো কৰা হয় সেইটো ইমপ্ৰমটু। আৰু ইয়াৰ বিপৰীতটো হৈছে ৰিহাৰ্ছড অৰ্থাৎ ট্ৰেইন অন প্ৰেক্টিছড। মানে ৰিহাৰ্ছ মানে হৈছে মানে যিকোনো এটা বস্তু ভাল পৰিকল্পনা কৰি, প্ৰেক্টিচ কৰি বা পৰিকল্পনাৰে আগুৱাই নিয়া এটা অৱস্থা। ছ' এইবাৰটো হৈছে ডেনিগ্ৰেট। ডেনিগ্ৰেটৰ বিপৰীতটো হৈছে আপহোল্ড। ডেনিগ্ৰেট মানে হৈছে টু ডিনাই দ্য ইম্পৰ্টেঞ্চ অফ ছামথিং অৰ্থাৎ কোনো এটা বস্তুৰ প্ৰয়োজনীয়টো নাকচ কৰা। আৰু আপহোল্ড মানে হৈছে প্ৰয়োজনীয়তাটো জানি লোৱা বা এইটো দৰকাৰী বুলি ধৰি লোৱা। ছ' 12 নম্বৰটো হৈছে বেণ্ট। বেণ্টৰ বিপৰীতটো হৈছে ডিছইনক্লিনেশ্যন। বেণ্ট মানে হৈছে ষ্ট্ৰং ইনক্লিনেশ্যন অৰ কেপেচিটি। যিটো বেণ্ট এইটো BENT হয়, BEND বেলেগ, বেণ্ট হ'লে সেইটো ব্যাখ্যা কৰা হ'ব। এইটো বেণ্ট মানে হৈছে কোনো এটা বস্তুৰ প্ৰতি যথেষ্টখিনি আগ্ৰহ থকা আৰু যথেষ্ট কেপাচিটি থকা। আৰু ইয়াৰ বিপৰীতটো হৈছে ডিছইনক্লিনেশ্যন। ডিছইনক্লিনেশ্যনৰ অৰ্থ হৈছে অনিচ্ছা যিটো ভাৱ সেইটো। বেণ্ট মানে আমি এই বুলিও ক'ব পাৰোঁ ইচ্ছা থকা বা আগ্ৰহ থকা, আৰু ডিছইনক্লিনেশ্যন মানে অনিচ্ছা। এইবাৰটো হৈছে ছলভেণ্ট। ছলভেণ্ট মানে এবল টু পে অল ডেবটছ অৰ্থাৎ আমি ঠাৰ ধৰ কৰিলে যে ঠাৰটো মাৰিব পাৰোঁ সেই অৱস্থাটো হৈছে ছলভেণ্ট। আৰু ব্ৰক মানে হৈছে পেনিলেছ অৰ্থাৎ আমাৰ পকেটত একো নোহোৱা, ফুটাকৰি এটাও নাই বুলি কোৱা হৈছে, তেনেকুৱা ধৰণৰ শব্দত ব্যৱহাৰ কৰা হৈছে। ছ' এইবাৰটো হৈছে ডিছকনচলেট। ডিছকনচলেটৰ বিপৰীতটো হৈছে জয়ফুল। এইটো নিশ্চয় ধৰিব পাৰিছে জয়ফুল বুলি কওঁতে। জয়ফুল মানে হৈছে বহুত আনন্দত থকা, আৰু ডিছকনচলেট মানে এতিয়া কি হ'ব সেইটো আমি নিশ্চয় বুজি পাইছোঁ, এইটো অসুখী অৰ্থাৎ এটা বেয়া লগা অৱস্থা, সেইটো কোৱা হৈছে ডিছকনচলেট। ছ' এতিয়ালৈ 14টা আলোচনা কৰিলোঁ আমি, এইকেইটা আপোনালোকে ভালদৰে লিখি ল'ব, যথেষ্ট প্ৰয়োজনীয় এইকেইটা। ছ' বন্ধু বান্ধৱীসকল, এইবাৰ আমি 15 নম্বৰটো চাওঁ। BRUSQUE ব্ৰুস্ক যিটো কোৱা হয়, ব্ৰুস্কৰ বিপৰীতটো হৈছে গ্ৰেচিয়াছ। ব্ৰুস্ক মানে হৈছে অসভ্য, যাৰ শিক্ষা নাই, তেনেকুৱা ধৰণৰ অৰ্থত ব্যৱহাৰ হৈছে। ইয়াৰ বিপৰীতটো হৈছে গ্ৰেচিয়াছ অৰ্থাৎ ক্ষমাশীল হ'ব বা শিক্ষিত হ'ব, এনেকুৱা ধৰণৰ অৰ্থ ব্যৱহাৰ হৈছে। এইবাৰটো হৈছে কেলো। কেলোৰ বিপৰীতটো হৈছে আৰ্ব। এইবাৰটো হৈছে কেলো
তাৰ বিপৰীতটো হৈছে ইটো আৰ্বেন কেলো মানে একেটা অৰ্থ হয় ব্ৰুস্কৰ দৰে হয় ইটো অপৰিপক্কতাই বুজোৱা হৈছে আৰু আৰ্বেন মানে অকণমান শিক্ষিত তেনেকুৱা ধৰণৰ ব্যৱহাৰ হৈছে এবাৰটো হৈছে কণ্টিনেন্স কণ্টিনেন্স ইয়াৰ বিপৰীতটো হৈছে ডিনাই কণ্টিনেন্সৰ অৰ্থ হৈছে এইটো যিটো স্বীকৃতি দিয়া বা মানি লোৱা ইয়াৰ বিপৰীতটো হৈছে ডিনাই চ' এইবোৰ একচেপ্ট কণ্টিনেন্স মানে একচেপ্টো হ'ব পাৰে কিন্তু একচেপ্টো নাহে সাধাৰণতে এক্সামত এনেকুৱা ধৰণৰ পাজল লগা শব্দই আহিব যিবোৰ আমি অৰ্থটো একচুৱেলি জানো কিন্তু ইংৰাজীত নাজানো চ' এইবোৰ ভালদৰে গুৰুত্ব দিব এইবাৰটো হৈছে কেছেট ইয়াৰ বিপৰীতটো হৈছে ইগনমিটি কেছেট মানে প্ৰেষ্টিজ প্ৰেষ্টিজ মানে কি আমিতো জানোৱেই কেছেট এটি প্ৰেষ্টিজ মানে বৈশিষ্ট্যসূচক চিহ্ন যিটো অকণমান নিজৰে বেছি মান সন্মান থকা এনেকুৱা ধৰণৰ আৰু ইয়াৰ বিপৰীতটো হৈছে ইগনমিটি ডিছগ্ৰেচ অৰ্থাৎ অপমানসূচক যিটো কোৱা হয় এইবাৰটো হৈছে ইভিন্স ইভিন্স মানে হৈছে ৰিভিল অৰ্থাৎ দেখুৱাই দিয়া বা প্ৰকাশ কৰা চ' ইয়াৰ বিপৰীতটো হৈছে হাইড বা লুকুৱা এইবাৰটো হৈছে ভেইন গ্লৰিয়াছৰ বিপৰীতটো হৈছে মডেষ্ট ভেইন গ্লৰিয়াছ মানে অসমীয়াত ক'বলৈ গ'লে অহংকাৰী যিটো বেছি বেছি কৰা তেনেকুৱা টাইপ এটা হয় আৰু মডেষ্ট মানে হৈছে যথেষ্ট সভ্য আৰু ভদ্ৰ টাইপ বা কৃপাশীল এনেকুৱা ধৰণৰ হয় এইবাৰটো হৈছে ইনইকুইটাছৰ বিপৰীতটো হৈছে ভাৰ্চুৱাছ ইনইকুইটাছ মানে উইক অৰ্থাৎ যিটো মৰেলি ভাল নহয় তেনেকুৱা ধৰণৰ অৰ্থাৎ ব্যৱহাৰ হৈছে ভাৰ্চুৱাছ মানে মৰেলি এক্সেলেণ্ট আৰু কি হয় যথেষ্টখিনি ধাৰ্মিক এনেকুৱা ধৰণৰ অৰ্থত ব্যৱহাৰ হৈছে চ' 22 নম্বৰটো হৈছে অপষ্টিপেৰাছ যিটো আনৰুলি বুলি কোৱা হৈছে অৰ্থাৎ সহজতে যাক মান্তি কৰাব নোৱাৰি বা শিকাব নোৱাৰি টেমটো হৈছে ডোচাইল যিটো অলপ আগতে কোৱা হৈছে একেধৰণৰে শব্দ যাক সহজতে শিকাব পাৰি বা কণ্ট্ৰল কৰিব পাৰি 23 নম্বৰটো হৈছে ইবুলিয়েণ্ট ইয়াৰ বিপৰীতটো হৈছে গাল্ম ইবুলিয়েণ্ট মানে লিভলি অৰ্থাৎ লিভলি এইটো হৈছে অত্যুৎসাহী যাক কোৱা হয় জীয়াই থকাৰ যাৰ যথেষ্টখিনি প্ৰেৰণা আছে যাৰ মনত আনন্দ আছে তেনেকুৱা ধৰণৰ শব্দত ইবুলিয়েণ্টটো ব্যৱহাৰ কৰা হয় আৰু গ্লাম মানে বিষাদগ্ৰস্ত যিজন সেইজনক গ্লাম বুলি কোৱা হয় চ' এইবাৰটো হৈছে হেলচিয়ন মানে হৈছে পিচফুল অৰ্থাৎ শান্তিময় যিটো সেইটো আমি সকলোৱে জানো ইয়াৰ বিপৰীতটো হৈছে টেম্পেষ্টাছ যিটো যথেষ্ট উৎপাত কৰি থাকে টাৰ্বুলেণ্ট কোৱা হৈছে যি হুলস্থুলীয়া তেনেকুৱা ধৰণৰ কোৱা হৈছে এইবাৰটো হৈছে ইম্প্ৰিমেচিয়'ৰ যাৰ বিপৰীতটো হৈছে ডিছএপ্ৰুভেল চ' ইম্প্ৰিমেচিয়'ৰ মানে হৈছে অনুমোদন কৰা বা কিবা এটা বস্তু একচেপ্ট কৰা এনেকুৱা টাইপ হয় বা এপ্ৰুভ কৰা চ' ডিছএপ্ৰুভেল মানে আমি নিশ্চয় বুজি পাইছোঁ ইয়াৰ বিপৰীতটো এইটো একচেপ্ট নকৰা বা ৰিজেক্ট কৰা তেনেকুৱা ধৰণৰ চ' এইকেইটা মই এণ্টনিমছ আলোচনা কৰিলোঁ এইবাৰ কেইটামান চিনোনিমছ আপোনালোকৰ বাবে লৈ আহিছোঁ মই সেইকেইটা চাওঁ চ' বন্ধু বান্ধৱীসকল ইয়াতে মাষ্ট ডু ইংলিছ চিনোনিমছ কেইটামান দৰকাৰী যিকেইটা এক নম্বৰটো হৈছে অকণমান অস্পষ্ট হৈছে মোৰ ফটো তোলাত মোৰ বহীত লিখা আছিল একচুৱেলি তাৰপৰাই মই আনিছোঁ চ' এক নম্বৰটো হৈছে ৰিম'ট ইয়াৰ সমাৰ্থক শব্দ হৈছে ডিষ্টেঞ্চ অৰ্থাৎ আমি ৰিম'ট বুলি কওঁতে ৰিম'ট কণ্ট্ৰলটো নহয় কিন্তু এইটোৱেই বুজাইছে দূৰত্ব একতাৰ ওপৰত চ' 2 নম্বৰটো হৈছে ডিটেষ্ট ডিটেষ্ট মানে হেড বা বেয়া পোৱা ঘৃণ কৰা যিটো তাৰপিছত হৈছে গ্ৰেচিয়াছ এইটো হৈছে প্লিজেণ্ট গ্ৰেচিয়াছ প্লিজেণ্ট এইটো বুজি পাইছে নিশ্চয় শান্তিময় যিটো বা কি কোৱা হৈছে এইটো ক্ষমাশীল বুলি কোৱা হৈছে চ' এইটো ইমান জটিল নহয় কিন্তু মনত ৰখাটো অতিকৈ প্ৰয়োজনীয় আমি প্লিজেণ্টটো জানো কিন্তু আমাক প্লিজেণ্টটো নুসোধে বা হেডটো জানো হেডটো আমাক নুসোধে ডিটেষ্ট বুলি সুধিব তেতিয়া আমাৰ অকণমান খেলি মেলি লাগি যায় চ' আমি এইকেইটা মনত ৰখা উচিত চ' 4 নম্বৰটো হৈছে প্ৰেডিক ইয়াৰ সমাৰ্থক শব্দ হৈছে ফৰটেল প্ৰেডিক্ট মানে হৈছে ভৱিষ্যতবাণী কৰা ফৰটেল মানেতো আমি জানোৱেই ভৱিষ্যতবাণী কৰা কিন্তু প্ৰিডিক্ট মানে অকণমান অসুবিধা হয় চ' প্ৰিডিক্টটো মনত ৰাখিব আপোনালোকে এইবাৰটো হৈছে কিন কিন মানে হৈছে ৰিলেটিভ অৰ্থাৎ চাব কিন আমি ৰিলেটিভ বুলি কওঁতে বুজি পাইছোৱেই অৰ্থাৎ ৰিলেটিভৰ অৰ্থ যিটো হ'ব সেইটোৱেই কিন হ'ব মানে আত্মীয় স্বজন যিসকল তেওঁলোকক কিন বুলি কোৱা হয় 6 নম্বৰটো হৈছে পেনচিভ পেনচিভৰ সমাৰ্থক শব্দ হৈছে থটফুল অৰ্থাৎ যিটো ভাৱনাত থাকে ভাবি থাকে চিন্তা কৰি থাকে তেনেকুৱা ধৰণৰ ব্যক্তিক পেনচিভ বুলি কোৱা হয় এইবাৰটো হৈছে বেনিছ বেনিছৰ সমাৰ্থক শব্দ হৈছে এক্সাইল চ' আমি এক্সাইল মানে জানো একচুৱেলি যিটো এক্সিট কৰা বা বিতাড়িত কৰা চ' বেনিছ মানে হৈছে নিৰ্বাসিত কৰা বা তেওঁক বহিষ্কাৰ কৰা কোনো এঠাইৰ পৰা তেনেকুৱা ধৰণৰ শব্দ এইটো এইবাৰটো হৈছে ফ্ৰড ফ্ৰডৰ সমাৰ্থক শব্দ হৈছে ইম্পোষ্ট চ' আমি ফ্ৰড মানেতো জানোৱেই ফ্ৰড মানে এইটো প্ৰতাৰণা কৰা বা ঠগোৱা ইম্পোষ্টাৰ মানে সেইটোৱেই চ' এইটো ইমান জটিল নহয় এইবাৰটো হৈছে চাচাৰিন
ইয়াৰ সমাৰ্থক শব্দটো হৈছে সুইট, অৰ্থাৎ মিঠা বস্তু যিটো সেইটো হৈছে চাচাৰিন। চ' এইটো মনত ৰাখিব। ড্ৰেগ মানে আমি জানো, ড্ৰেগ মানে পুল, অৰ্থাৎ টানি অনা, চোচৰাই অনা, এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰা হৈছে। জুভিয়েল, জুভিয়েল মানে মেৰি, অৰ্থাৎ আনন্দিত হৈ থকা যিটো অৱস্থা সেইটো হৈছে জুভিয়েল। এইবাৰটো হৈছে ইনডিফাৰেণ্ট, ইনডিফাৰেণ্টটো হৈছে নিউট্ৰেল, অৰ্থাৎ নিউট্ৰেল বুলি কওঁতে আমি বুজি পাইছোঁ যাৰ আগ্ৰহো নাই নিৰাগ্ৰহো নাই তেনেকুৱা ধৰণৰ, অৰ্থাৎ এইটো হৈছে উৎসাহ নথকা এটা অৱস্থা বা নিৰুৎসাহী এনেকুৱা ধৰণৰ হ'ব। চ' এইটো ইমান জটিল নহয়, কিন্তু কি হয় আমাৰ এক্সামত যেতিয়া থাকে ইনডিফাৰেণ্ট শব্দটো থাকিব, লগত নিউট্ৰেলৰ লগতে এনেকুৱা ধৰণৰে কেইটামান শব্দ থাকিব, আৰু আমাৰ তেতিয়া বাছি উলিওৱাত অসুবিধা হয়। চ' এই চিনোনিমছ আৰু এণ্টনিমছবোৰ আপোনালোকে এবাৰ দুবাৰ নহয় যিমানবাৰ পাৰে মাতিব আৰু তেনেদৰে মুখস্থ কৰিবলৈ যত্ন কৰিব। চ' এবাৰ নেক্সটটো চাওঁ, এইটো হৈছে ৰিভেৰী, ৰিভেৰী মানে হৈছে ডে ড্ৰিম। চ' এইটোতো বুজি পাইছে, ডে ড্ৰিম মানে কি দিবা স্বপ্ন বা দিনতে সপোন দেখি থকা তেনেকুৱা ধৰণৰ শব্দ ৰিভেৰী, কিন্তু আমি ৰিভেৰীটো একচুৱেলি ব্যৱহাৰ নকৰোঁ, আমি ডে ড্ৰিমটোহে ব্যৱহাৰ কৰোঁ, কিন্তু এক্সামত সুধিব ৰিভেৰীটো। চ' এইটো মনত ৰাখিব, ৰিভেৰী মানে হৈছে ডে ড্ৰিম বা দিবা স্বপ্ন। চ' বন্ধুসকল, এইবাৰটো হৈছে চিমিউলেট, ইয়াৰ সমাৰ্থক শব্দ হৈছে ইমিটেট। আমি ইমিটেট বুলি কওঁতে বুজি পাইছোঁৱেই যিটো নকল কৰা, আনক চাই কৰা সেনেকুৱা ধৰণৰ, চিমিউলেট মানে হৈছে নকল কৰা বা কাৰোবাৰ পৰা কপি কৰা এনেকুৱা ধৰণৰ। চ' এইবাৰ শব্দটো হৈছে চেৰিস্মা, যাৰ অৰ্থ চিনোনিম অৰ্থ কোৱা হৈছে চাৰ্ম, অৰ্থাৎ এইটো এনেকুৱা ধৰণৰ ভগৱানৰ দ্বাৰা যিটো দিয়া এটা শক্তি এনেকুৱা ধৰণৰ প্ৰতিভাগ বুজোৱা হৈছে বা আধ্যাত্মিক শক্তি এনেকুৱা ধৰণৰ বুজোৱা হৈছে। চ' এইটো মনত ৰাখিব। এইবাৰটো হৈছে এপৰ্চন, এপৰ্চনৰ সমাৰ্থক শব্দ হৈছে ডিভাইড। চ' আমি ডিভাইড মানে এইটো বুজি পাইছোঁৱে ভাগ কৰা, অৰ্থাৎ এপৰ্চন মানে হৈছে বিভিন্ন ধৰণত বিভাগ কৰা। চ' এইটো মনত ৰাখিব, এপৰ্চন মানে আমি নাজানো ক'বলৈ গ'লে, আমি ডিভাইডটো জানো কিন্তু সুধিব এপৰ্চনটোহে। চ' এইবোৰ চোৱাটো অতিকৈ প্ৰয়োজনীয়। আমি সাধাৰণতে ভাবোঁ যে চিনোনিমছ এণ্টনিমছনো কি আমি পাৰিম সেইকেইটা, কিন্তু কেনেকুৱা শব্দ আহে আপোনালোকে দেখিব পাইছে, এইবোৰ একচুৱেলি প্ৰিভিয়াছ ইয়াৰৰ প্ৰশ্ন, এছ এছ চি আৰু ষ্টেট লেভেলৰ এক্সামত এনেকুৱা ধৰণৰ আহিছে। চ' মই এইকেইটা আপোনালোকৰ বাবে লৈ আহিছোঁ। এইবাৰটো হৈছে জেনেৰিক, জেনেৰিক মানে হৈছে জেনেৰেল। আমি জেনেৰেল বুলি কওঁতেতো বুজি পাইছোঁৱেই, কিন্তু জেনেৰিক বুলি কওঁতে অৰ্থটো হ'ব বিশ্বজনীন যিটো বুজোৱা হৈছে বা সাধাৰণ যিটো, যিটো সকলোতে বৈশিষ্ট্যপূৰ্ণ তেনেকুৱা ধৰণৰ বুজোৱা হৈছে জেনেৰিক মানে। চ' এইটো এৰিছোঁ। এইবাৰটো আহিছোঁ কিউ ইউ এ এল এম, যিটো কোৱাল্ম কোৱা হৈছে, ইয়াৰ সমাৰ্থক শব্দ হৈছে স্ক্ৰাপল, এ ফিলিং অফ আনইজিনেছ এবাউট এ মৰেল ইছ্যু, অৰ্থাৎ যিটো কোৱা হৈছে যে কিছুমান মৰেল ইছ্যু আধ্যাত্মিক বস্তুৰ প্ৰতি ফিলিংছ, যিটো আমাৰ ভাৱনাটো অকণমান সহজবোধ নহয় অৰ্থাৎ অকণমান জটিল লাগে তেনেকুৱা ধৰণৰ কথা, সেনেকুৱা ধৰণৰ অৰ্থত বুজোৱা হৈছে। এইবাৰটো হৈছে ৱেৰি, ৱেৰি মানে হৈছে কচিয়াছ, ৱেৰিটো আমি বুজি পাইছোঁ, এইটো আমি ভয় লগা অৰ্থত বুজোৱা হৈছে। এইবাৰটো হৈছে ডিষ্টৰ্ট মানে হৈছে ডিফৰ্ম। চ' আমি ডিফৰ্ম মানে বুজি পাইছোঁ, কিন্তু ডিষ্টৰ্ট মানে হৈছে বিকৃত কৰা, অৰ্থাৎ আকৃতি নোহোৱা কৰা কথাটোক বুজোৱা হৈছে। এইবাৰটো হৈছে ছাম্পটুৱাছ, এইটো এছ ইউ এম পি টি ইউ অ' ইউ এছ হয়, অকণমান কাণ্ডা কোটা হৈছে মোৰ, তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ। এইটো হৈছে লাগজাৰিয়াছ, লাগজাৰিয়াছ বুলি কওঁতে আমি গম পাইছোঁ যে যথেষ্ট দামী বস্তু এনেকুৱা ধৰণৰ আমি বুজোঁ সাধাৰণতে, ঐশ্বৰ্যৱান যিটো কোৱা হৈছে সেইটো, অৰ্থাৎ যথেষ্ট দামী বস্তু সেইটো বুজিলেই হ'ব, কিন্তু আমি লাগজাৰিয়াছ জানো কিন্তু ছাম্পটুৱাছটো সাধাৰণতে আমি নাজানো। চ' এইটো মনত ৰাখিব। এইবাৰটো হৈছে ৰিল, আৰ ডাবল ই এল, ইয়াৰ সমাৰ্থক শব্দ হৈছে হোৱাৰ্ল, মুভ ৰাউণ্ড এণ্ড ৰাউণ্ড, অৰ্থাৎ হোৱাৰ্ল মানে আমি বুজি পাইছোঁ এইটো চক্ৰাকাৰে ঘূৰি থকা যিটো কোৱা হৈছে সেইটো ৰিল ব্যৱহাৰ হৈছে। চ' এইবাৰটো হৈছে ইনস্ক্ৰু টেপ। চ' এইটো হৈছে মিষ্টেৰিয়াছ, আমি সাধাৰণতে মিষ্টেৰিয়াছটো জানো কিন্তু ইনস্ক্ৰু টেপটো নাজানো। চ' এইটোৰ অৰ্থ হৈছে যিটো কোৱা হৈছে ৰহস্যময় বা অবৰ্ণনীয়, যিটো গুপ্ত তেনেকুৱা ধৰণৰ শব্দ এইটো। চ' এইবাৰটো হৈছে এপেল, এপেল মানে হৈছে ডিছমে, অভাৰকাম উইথ শ্বক, অৰ্থাৎ আতংকগ্ৰস্ত হোৱা যাক কোৱা হৈছে, অৰ্থাৎ ভয় খোৱা বা মানসিকভাৱে যথেষ্ট আঘাত পোৱা তেনেকুৱা ধৰণৰ শব্দ এইটো এপেল বা ডিছমে। চ' এইটো লাষ্ট শব্দটো হৈছে আপৰাইট, আপৰাইট মানে হৈছে হনৰেবল, হনৰেবল বুলি কওঁতে আমি বুজি পাইছোঁৱেই। চ' এইটো হৈছে যাক ভাল সন্মান দিব পাৰি বা ন্যায় নিষ্ঠ যিজন সেইজন হৈছে হনৰেবল বা আপৰাইট। চ' মৰমৰ বন্ধু বান্ধৱীসকল, মই আজিৰ এই ভিডিঅ'টোত এইকেইটা চিনোনিমছ আৰু এণ্টনিমছ লৈ আহিলোঁ, আপোনালোকে এইকেইটা ভালদৰে চাব,
এক্সামত অহাৰ যথেষ্ট সম্ভাৱনা থাকে এনেকুৱা ধৰণৰ শব্দবোৰ। সেইবাবে মই লৈ আহিছোঁ এইকেইটা। আৰু ভিডিঅ'টো চাই কেনে পালে জনাব, লাইক কৰিব, মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব। আৰু যদি কিবা কুৱেৰি আছে তেনেহ'লে আপোনালোকে কমেণ্ট ছেকশ্যনত মোক জনাব। চ' আজিলৈ ইমানেই, ধন্যবাদ, জয় আই অসম।